তাপস দাস নর্থ আসাম 24 মোৰ সকলোকে স্বাগতম জনাইছোঁ আমি এতিয়া এই প্ৰাগ মুহূৰ্তত উপস্থিত আছোঁ মই ডিব্ৰুগড় নালিয়াপুৰ অৱস্থিত কওক শ্ৰীত আপোনাক শ্ৰী আসাম 24 সমূহ দৰ্শকসকলক স্বাগতম জনাইছোঁ ইতিমধ্যে আমি উপস্থিত আছোঁ আপোনাৰ নালিয়াপুৰ শনি মন্দিৰৰ সন্মুখতে আপোনালোকে দেখিব পাৰিছে শনি মন্দিৰৰ ওচৰত মই শ্ৰী তাপস দাস নৰ্থ আসাম 24 সমূহ দৰ্শকক স্বাগতম জনাইছোঁ এতিয়া এই মুহূৰ্তত আমি উপস্থিত আছোঁ নালিয়াপুৰ বজাৰ স্থিতিত আপোনালোকে দেখিবলৈ পাইছে ইয়াত কোনো ধৰণে মানুহ ডিষ্টেন্স মেইনটেইন কৰা নাই যিটো চৰকাৰে আহ্বান লৈছিলে মহামাৰী কৰোণা ভাইৰাছ চলি থকা মুহূৰ্তত ইয়াত কোনো ধৰণে ডিষ্টেন্স মেইনটেইন কৰা নাই আপোনালোকে দেখিব পাইছে মই নৰ্থ ইষ্ট আসাম 24 বহুত দৰ্শকসকলক মই শ্ৰীতাপত স্বাগতম জনাইছোঁ এতিয়া এই মুহূৰ্তত আমি উপস্থিত আছোঁ আমি ডিব্ৰুগড় জিলাৰ মহাপ্ৰসাদৰ অৱস্থা হৈ আছে মহাবাহু ব্ৰহ্মপুত্ৰ এটা ভয়ংকৰ ৰূপ এটা ধাৰণ কৰি আছে গতিকে আপুনি চাব পাৰিব কি ধৰণৰ সত্ৰ আছে কি ধৰণে অৱস্থা আছে পানী বাঢ়ি গৈছে গতিকে কাৰেণ্টৰ বহুত অসুবিধা হৈছে চাকৰি অঞ্চল যি